আমি দেখা পোৱা আমাৰ চাৰিওফালৰ বায়ু পানী মাটি গছ গছনি প্ৰাণী নদ নদী পাহাৰ পৰ্বত এই সকলোখিনি আমাৰ পৰিৱেশ এইবোৰৰ উপৰিও আমাৰ ঘৰ দুৱাৰ অনুষ্ঠান প্ৰতিষ্ঠান দোকান পোহাৰ হাট বজাৰ আদিও আমাৰ পৰিৱেশৰ ভিতৰত পৰে আৰু এইবিলাক সকলোবিলাকেই আমাৰ পৰিৱেশৰ একো একোটা উপাদান অৰ্থাৎ পৰিৱেশে আমাৰ চাৰিওফালৰ সামগ্ৰিক অৱস্থাটোক বুজায় আমাৰ পৰিৱেশৰ কিছুমান উপাদান মানৱ সৃষ্ট আৰু কিছুমান প্ৰাকৃতিকভাৱে উপলব্ধ ছাত্ৰ ছাত্ৰীসকল আজি আমি বিভিন্ন প্ৰাণীৰ বাসস্থান সম্পৰ্কে কিছু আভাস লওঁ আমাৰ সকলোৰে একো একোখন ঘৰ আছে ঠিক সেইদৰে সকলোবিলাক প্ৰাণীৰে নিজৰ নিজৰ বাসস্থান থাকে ৰ'দ বতাহ বৰষুণ আৰু শত্ৰুৰ পৰা ৰক্ষা পাবলৈ সকলো প্ৰাণীকে বাসস্থান অৰ্থাৎ থকা ঠাই লাগে তদুপৰি পোৱালিক ডাঙৰ দীঘল কৰিবলৈও সকলো প্ৰাণীকে বাসস্থান লাগে সকলো প্ৰাণীৰে বাসস্থান একে নহয় কিছুমান প্ৰাণীয়ে নিজৰ থকা ঠাই নিজেই ঠিক কৰি লয় যেনে চৰাই মানুহ আদি তোমালোকৰ বাসগৃহত পোহনীয়া জীৱ জন্তুবিলাক থাকিবলৈ সেইবিলাকৰ বাবে থকা ঠাই ঠিক কৰি দিয়া হৈছে যেনে আমি দৃশ্যত দেখাৰ দৰে গৰুৰ বাবে গোহালি ছাগলী হাঁহ কুকুৰা গাহৰি পাৰ আদিৰ বাবে গঁৰাল ইত্যাদি অৰ্থাৎ বেছিভাগ পোহনীয়া জীৱ জন্তুৱে নিজৰ বাসগৃহ নিজে তৈয়াৰ নকৰে সেইবিলাকক মানুহে বাসগৃহ তৈয়াৰ কৰি দিয়ে মানুহে ভিন ভিন প্ৰকাৰে ঘৰ সাজি লয় যেনে খেৰ বাঁহেৰে সজা ঘৰ টিনৰ ঘৰ ইটা বালি চিমেণ্টেৰে সজা কেইবা মহলৰ ঘৰ আদি কিছুমান ঠাইৰ মানুহে চাংঘৰ সাজি থাকে এনে ঘৰত তাপ আৰু পোহৰৰ যথেষ্ট পোৱা যায় তোমালোকে টোকোৰা চৰাইৰ বাঁহটো চোৱাচোন কিমান সুন্দৰভাৱে সিহঁতি নিজৰ বাসস্থান বনাই লৈছে এইদৰে বেছিভাগ চৰায়ে নিজৰ নিজৰ বাসস্থান খেৰ কুটা গছৰ পাত আদিৰে তৈয়াৰ কৰি লয় কিছুমান চৰাই আকৌ গছৰ খৰোঙত বাস কৰে ছাত্ৰ ছাত্ৰীসকল এইদৰে বনৰীয়া জীৱ জন্তুবিলাকেও নিজৰ নিজৰ থকা ঠাই নিজে ঠিক কৰি লয় বাঘ ভালুক সিংহ আদিয়ে গুহাত বাস কৰে শহাপহু শিয়াল আদি প্ৰাণীবোৰ গাঁতত থাকে তোমালোকে কুমাৰণীৰ বাঁহ দেখিছা নিশ্চয় চোৱাচোন কেনেদৰে মাটিৰে বাঁহটো সাজিছে উই পৰুৱাৰ বাঁহটো চোৱাচোন কেনে সুন্দৰভাৱে মাটিৰেই তৈয়াৰ কৰি লৈছে পানীটো ঠিক এনেদৰেই যিবিলাক প্ৰাণী থাকে সেইবিলাকে নিজৰ থকা ঠাই নিজেই ঠিক কৰি লয় আমি আজি বিভিন্ন প্ৰাণীৰ বাসস্থান সম্পৰ্কে বহু কথা দেখিলোঁ বহু জানিলোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াৰ বাহিৰেও প্ৰাণীৰ বাসস্থান সম্পৰ্কে তোমালোকৰ ছাৰ বাইদেউৰ পৰা আৰু বহু কথা জানিব পাৰিবা